কবি শ্বৰীফা খাতুন চৌধুৰীৰ কবিতা অনুৰাধা। অনুৰূপা অনুৰাধা। বিষাদ নীল পোচাক পিন্ধি চিল্কা সৰোবৰৰ উপকূলত অনুৰাধা। কি বিষণ্ণ, কি সুন্দৰ! তাল তমাল বনৰ মাজতো সেই অনুৰাধা। ডিঙিত জলমল মাছিৰ প্ৰেমৰ মুকুতাহাৰ। যেন ঝাওবনৰ সেউজীয়াত আলফুলে খহাই থলে তেওঁৰ বুকুৰ আঁচল। চকুলোৰ অনুপমা নদীৰ দৰে নিষ্কলুষ সুন্দৰ। কোনো প্ৰেমময়ী নাৰীৰ উদং বক্ষৰ দৰেই অনুপমাৰ নিষ্পাপ যৌৱন। ক্ৰমে স্মিত হৈ আহিছে পোহৰ। যেন খেজুৰ বনৰ মাজত নীলিমাত আউজি মেলি দিছে বাদামী ৰঙৰ চুলি। কুঁৱলীৰ দাপোন জিলিকি উঠিছে প্ৰেম আৰু বিশ্বাসৰ নিচুল ভাস্কৰ্য। ইমান মায়াময়, অমৃতময় ইমান, যেন ক'ৰবাত বেহেলা বাজিছে। ধূপৰ সুৰভিৰ দৰে বিয়পি পৰিছে সেই সৌন্দৰ্যৰ অমল জোনাক। ছাঁ আৰু পোহৰৰ মাজেৰে বৰষুণ হৈ নামিছে সন্ধিয়া। এতিয়া আকাশৰ নিজনত মাথো এটি তৰা। হয়তো হ'বও পাৰে সেয়া অনুৰাধাৰ বুকুৰ উদ্যানত উঠা এপাহি প্ৰাৰ্থনাৰ আজলি ফুল। হয়তোবা অপেক্ষাত তনুময় সেয়া তেওঁৰে নিৰ্মল চকুৰ আকুতি। হয়তো হ'বও পাৰে, কিন্তু অনুৰাধা যে কেৱল অনুৰাধা, অনুৰূপা অনুৰাধা।